দোস্ত আকৌ আজি আহিলো এটা নতুন ভিডিও লৈ মই হলো কাgyangogoi আৰু আজি আমি যেহেতু মই অলৰেডি ভিডিওত গম পাইছি যে বস্তুটো মই আজি উলিয়াইছো আৰু বৰ্তমান যেহেতু মই আছে মই বস্তুটো দেখাই দিছো বস্তুটো হল MI পাৱাৰ বেংক বুষ্ট প্ৰো বুষ্ট নহয় অকল বুষ্টাৰ প্ৰো হয় আৰু ইয়াৰ হল 30,000 mAh ইয়াৰ কেপাসিটি মই বস্তুটো আগত তাত যত মই লৈছিলো আৰু ইয়াত মই এতিয়া বস্তুটো আকৌ এবাৰ ওপেনিং কৰিম বস্তুটো কেনেকুৱা এবাৰ চাই লওঁ বস্তুটোৰ যেহেতু কলো 30,000 mAh ইয়াৰ যেটো কেপাসিটি আৰু ইয়াৰ ফেসিলিটি এই বক্সত মই কি পাইছো এটা যেহেতু কৈছোৱে পাৱাৰ বেংক আৰু ইয়াৰ লগত দিছে এটা কেবুল আৰু প্লাস ইয়াৰ লগত আৰু আমি কি ইউজ কৰিব পাৰো ইয়াত 18 ওয়াটৰ ম্যাক্সিমাম 18 ওয়াটৰ যিবিলাক টেকনলজি কমিউনিকেশন লাইন বিলাকত ইউজ কৰিব পাৰো 18 ওয়াটৰ লৈকে আমি ইয়াত ইউজ কৰিব পাৰো বিশেষকৈ এই কথা কি আমি বিভিন্ন ঠাইত যাব হলে আমি সকলো বিভিন্ন ঠাইত যাবলৈ কি হয় আমাৰ কিছু অসুবিধা হৈ আহে কেতিয়াবা আমি ৰেলৱে ষ্টেচনত গলো বা কিছুমান বাছ ষ্টেণ্ডত গলো সকলো ঠাইত মানে ফেসিলিটিটো অলপ কম তাৰ কাৰণে মই আকৌ এবাৰ কৈছো মাইক্ৰো পাৱাৰ বেংক বুষ্টাৰ প্ৰো 30,000 mAh আৰু বস্তুটো প্ৰডাক্টটো হল এইটো আৰু হকত বহুত হকত বস্তুটো চাইছানে কিমান হকত বস্তুটো বিৰাট হকত আৰু বস্তুটো ইমান হকত দেখিছা যে ইয়াত মানে গধুৰটো নকলো ইয়াত গধুৰ কমসে কম বহুতখিনি গধুৰ হয় তো দোস্ত ইয়াত বিশেষকৈ ইয়াত কি দেখিছা ইয়াত দুটাৰ ফেসিলিটি আছে সৰু মাইক্ৰো যিবিলাক চাৰ্জাৰ এই তাৰৰ এইটো ফেসিলিটি আছে চাৰ্জিং পইণ্টৰ ফেসিলিটি আছে আৰু বস্তুটো কি হয় খুব স্যাটিসফাই ওয়েট বহুত আছে আৰু কমেও এবাৰ চাৰ্জিং কৰাৰ পিছত ইয়াক চাৰ্জিং কৰিবলৈ মিনিমাম 1.5 ঘণ্টা মান লাগিব কিন্তু 1.5 ঘণ্টাত ফুল চাৰ্জ হৈ যোৱাৰ পিছত আমাৰ যিবিলাক 5,000 mAh 5,000 mAh কি কৰে আমি ফুলকে আমি কমেও 4-5 বাৰ মান ধুনীয়াকে ইউজ কৰিবলৈ পাৰো 4-5 বাৰ মানে বেছিয়ে পাৰো কাৰণ এইটো 30,000 mAh আৰু এই বস্তুটো যেহেতু এই বস্তুটো যদি মই প্ৰাইচটো কওঁ মই পাইছো 2500 টকাত আৰু ইয়াতকৈ কম ৰেঞ্জৰ আছে 10,000 mAh আছে আপোনাৰ 20 আছে কিন্তু মই লোৱা নাই মই লৈছো অকল 32 কাৰণ কি হয় কিছুমান জায়গাত যাব লগিয়া হলে কি হয় কিছু অসুবিধা হৈ যায় লং ডিসটেন্স যোৱাৰ লগে লগে আমাৰ বেটাৰী চাৰ্জ খতম হৈ যায় আমি মানে কি হয় বহুতো অসুবিধাত পৰি যাওঁ অকল মোৰ বুলি নহয় সকলোৰে আৰু এই ক্ষেত্ৰত এটা পাৱাৰ বেংক হোৱাটো সকলো কাৰণে বহুত এটা আৱশ্যক বস্তু বিশেষকৈ পিকনিক স্পট যাব হলে বা কিছুমান দূৰণি ঠাইত যাব হলে নহয় জানো গতিকে এই বস্তুটো একদম সিম্পল মই ফ্ৰীলি দেখাই দিছো এই বস্তুটো এতিয়া আজিৰ ভিডিওৰ কথাটো হল অনলাইন মই অৰ্ডাৰ কৰা নাই মই চিধি অফলাইন কে লৈছো অনলাইনত কি হয় আজিকালি ফ্ৰড কিবা কিবি ঢেৰ মানে এইবিলাক চলে হয়তো আপোনাৰ ওচৰত সেইটো বস্তু আহিবও নোৱাৰে গতিকে অনলাইন ক্ষেত্ৰত অলপ সাৱধান থাকিব লাগে পাৱাৰ বেংক মেইন বস্তুটো কি হল সদায় মানে বস্তুটো দোকানৰ পৰা লৈছা বা যোনটো ষ্ট'ৰৰ পৰা লৈছা ফিজিক্যালি গৈ লোৱাটোহে সবতছে বেষ্ট ঠিক আছে আজিৰ কাৰণে মই লগ পাম নেক্সট ভিডিওত সকলোৰে ভালদৰে থাকক টেক কেয়াৰ বাই বাই